নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই বনাম আহোমৰ পৰম্পৰাগত ৰহী অৰ্থাৎ সাজপানী। গতিকে পলম নকৰি কেনেধৰণেৰে মই এইবিধ বনালোঁ চাওঁচোন আহক। বন্ধুসকল, আহোমসকলৰ পৰম্পৰাগত সাজবিধ তৈয়াৰ কৰিবলৈ প্ৰথমে মই 1 কেজিমান বৰা চাউল লৈ লৈছোঁ। তাৰ পাছত মই গেছত এটা চচপেন পাতি লৈছোঁ আৰু এই চাউলখিনি সিজিবৰ জোখাৰে মই ইয়াত অলপমান পানী দি ল'ম। আনহাতে মই বৰা চাউলখিনি ভালদৰে 2 বা 3 বাৰ পৰ্যন্ত ভালদৰে ধুই ল'ম। যিহেতু বৰা চাউলখিনি ধোৱা হৈ গ'ল, এতিয়া পানীখিনি যিহেতু উতলিব লৈছে, গতিকে এই বৰা চাউলখিনি চচপেনটোত মই ঢালি দিম। চাউলখিনি দিয়া হোৱাৰ পিছত মই ভালদৰে হাতাখনেৰে চাউলখিনি লৰাই ল'ম 2 বা 3 বাৰমান। যিহেতু আমি নৰ্মেল ভাত যেনেকৈ বনাওঁ তেনেদৰে সেই অনুপাতে পানী দিলেই হ'ব। বেছি পনীয়া হ'লেও সাজবিধ বৰ ভাল নহ'ব। এয়া দেখিছেনে, ভাতখিনি একদম গোটা গোটা হৈ পৰিছে। এতিয়া গেছ ষ্ট'ভটো বন্ধ কৰি আমি ভাতখিনি ভালদৰে লৰাই ল'ম। ভাতখিনি হোৱাৰ পিছত এতিয়া ভাতখিনি ঠাণ্ডা হ'বলৈ দিম আৰু তাৰ পাছত মই 2 খিলা কলপাত লৈছোঁ আৰু কলপাতখিলা অলপ পানী ছিটিয়াই মই ভালদৰে, যিহেতু বালি থাকিব পাৰে, মই মোহাৰি লৈছোঁ আৰু তাৰ পাছত ইয়াত মই ভাতখিনি ঠাণ্ডা হোৱাৰ পিছত চচপেনটো ইয়াত ঢালি দিম। এতিয়া চচপেনটো আঁতৰাই ভাতখিনি হাতাখনেৰে ভালদৰে ঠাণ্ডা হোৱাকৈ মেলি ল'ম। ইয়াৰ পাছত মই সাজত দিয়া পিঠা কেইটামান লৈছোঁ। এই পিঠাকেইটা বিভিন্ন বনৰীয়া শাক প্ৰস্তুত কৰি বনোৱা হয়। 1 কেজি চাউলৰ কাৰণে মই 6টা পিঠা লৈছোঁ আৰু এই পিঠাখিনি মই ভালদৰে গুড়ি কৰি ল'ম আৰু ভাতখিনিত ভালদৰে গোটেইখিনি মিহলি হোৱাকৈ সানি দিম। মন কৰিব যাতে এই পিঠাখিনি গৰম ভাতত নেসানে, ভাতখিনি ঠাণ্ডা হোৱাৰ পিছতে পিঠাখিনি মিহলি কৰিব, নহ'লে সাজখিনি টেঙা হ'ব। এই সকলোখিনি মিহলি হোৱাৰ পিছত মই এটা প্লাষ্টিকৰ টেমাত এই চাউলখিনি ভালদৰে প্ৰায় 1 সপ্তাহমানলৈ ৰাখি দিম। এসপ্তাহ হৈ যোৱাৰ পিছত এয়া দেখিছেনে, আমাৰ সাজখিনি প্ৰস্তুত হৈ গৈছে। চাউলখিনিৰ পৰা এই পানীটো ওলাব ধৰিছে, এইখিনিয়ে হৈছে সাজ। এতিয়া মই এখন চাকনিৰ সহায়ত এই টেমাটোৰ পৰা গ্লাছটো লৈ সাজখিনি ভালদৰে চাকি ল'ম। এই সাজ পানীখিনি আমি গৰম দিনত খাব লাগে, যিহেতু আমাৰ শৰীৰটো গৰম হৈ থাকে। এই সাজ পানীয়ে আমাৰ শৰীৰটো একদম শীতল কৰি ৰাখে। বন্ধুসকল, ভিডিঅ'খিনি ইমানেই। যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ তেন্তে বাই বাই।